हाय गाइस वेलकम बैक टू माय यूट्यूब चैनल। तो बंधु अकल आज बहाग बिहु द्वितीयटो दिन और ए द्वितीय दिनत आमी बिहु गाबोले गइसु जोरहाट दिसुबारी। तार पछत गाइस ए आपनलोका देखिसे आमार दलटो आरो आगत गय आसे दुजन मान भकत पदकी लगते हेबकिउ गय आसे। तो गाइस एनेदरे आमी जोरहाट डिस्ट्रिक्ट गई चार दिन बिहु मारि लगे और सकोरे घर बिहु नाच तो आपको देखा तो क्या सम्भव नए आम खेल हुई नाम घरते भागि पद जुड़ी और सै भिडि आपको चमुक देखा चेस्ा करम। तो बोलो बार तार पास गाइस इ देखिसे गोपिनी सकले आदरणी सेवा जनाइछे। इयार पासते लै जाम आपन लोकक पदर प्रदर्शनी देखाबोले। तो बोलकसुन बारो ए खरा गुरिर हुसोरी आहि सु सु सोरी लगत लयानिसु मरमर एना जोरी खरा गुरिर हुसोरी आहि सु सु सोरी लगत लयानिसु मरम। দেখিছে আজি নাচনি তেনেই কম তিনি চাৰিজনীমান নাচনী ইয়াত উপস্থিত থাকিব নোৱাৰিলে। বন্ধুসকল ইয়াৰ পাছতে মই আপোনালোকক দেখুৱাম আমাৰ পদকীৰ সতীৰ্থসকলক নাচিব। তো বলকচোন বাৰু চাই লওঁ। মজা মজা উঠিছে একেবাৰে লাষ্ট দিন হেতু কাৰণে আমাৰ নাচনীও কম লৰাও কম আৰু ঢুলিয়াটো গম পায়ে মইটো ঢোল বজোৱাই নাই। আজি মোৰ লগৰকেইজনে বজাই আছে ইয়াত দেখিছে আৰু তাতে আমাৰ বৃদ্ধসকলো ইয়াত উপস্থিত নাই। আৰু এবাৰ আপোনালোকক দেখুৱাম আমাৰ ল'ৰাসকলৰ ডুমুনি চেওটো। তো ব্লকচোন বাৰু চাই লওঁ। গাইস লড়া সকলৰ ডুমুনি চেউটোৱে ধটা সামৰণি মাৰিছো। এবাৰ আমাৰ নাচনী সকল ওলাই আহিছে চাওকচোন বাৰু। Thank you.
দেখিলে বাঁহী চেহটো আৰু এইবাৰ আপোনালোকক মই দেখুৱাম পেপাৰ চেহটো পেপাৰ নাচন কেনেকৈ দিব সেইটো দেখুৱাম আপোনালোকক আৰু বেছি দীঘলীয়া নকৰোঁ মানে পেপাৰ চেহটো দেখুৱাই আপোনালোকক মই ভিডিঅ'টো সামৰণি মাৰিম তো বলকচোন বাৰু Thank you.
ভিডিওটোৰ ধৰতে সামনি মাৰিছো আপুনি এই ভিডিওটো যদি চাই ভাল পালে তেতিয়াহলে লাইক এটা কৰি দিব আৰু যদি কিবা হুদিবলগীয়া আছে কমেন্ট বক্সত মোক জনাব যদি আপুনি মোৰ এই চেনেলটো নতুন তেতিয়াহলে চেনেলটো সাবস্ক্রাইব কৰি কাখৰে থকা বেল আইকনটো অলপ প্ৰেছ কৰি দিব নতুন ভিডিও এটা লৈ আকৌ আহিম আজি মানে বাই বাই।